নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ DL ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আমি আপোনালোকৰ আগলৈ লৈ আহিছোঁ NRC এটি অতি গুৰুত্বপূৰ্ণ প্ৰসংগ, যিটো প্ৰসংগ বিভিন্ন ধৰণে মানুহে আমাক বিভিন্ন সময়ত প্ৰশ্ন কৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে মোৰ ডিজিটেল লাইফ DL ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধুসকল, বলক আমি আমাৰ এই বহুচৰ্চিত প্ৰসংগটোলৈ যাওঁ। বন্ধুসকল, আজি আমাৰ প্ৰসংগটো হৈছে যে 2015 চনৰ 31 ডিচেম্বৰৰ পিছত জন্ম হোৱা ল'ৰা ছোৱালীসকলৰ নাম NRCত সোমাব পাৰিম নে নাই, সেই বিষয়ৰ ওপৰত আমি আজি আলোচনা কৰিম। বন্ধুসকল, 31 ডিচেম্বৰ 2015 চনৰ আগত যেতিয়া NRCৰ ফৰ্ম জমা লোৱা হৈছিলে, তাৰপিছত যিসকল ল'ৰা ছোৱালীৰ জন্ম হৈছে তেখেতসকল বৰ্তমান NRCত নাম সোমাব পাৰিম নে নাই, সেই বিষয়ৰ ওপৰত বিভিন্ন সময়ত আমাৰ সমাজৰ বিভিন্ন মানুহে আমাক প্ৰশ্ন কৰে যে আমি এতিয়া নামটো সোমাব পাৰিম নে নাই। সেই বিষয়ে আজি আমি আপোনালোকক ক্লিয়াৰিফিকেশ্যন দিব বিচাৰিছোঁ, আপোনালোকক ক'ব খুজিছোঁ যে সেই বিষয়ৰ ওপৰত এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যন অহা নাই। আমি NSK কেন্দ্ৰত সুধিছিলোঁ, তেখেতসকলে কৈছে এতিয়া বৰ্তমান ক্লেইম আৰু অবজেকশ্যন আৰু কাৰেকশ্যনৰ কামহে চলি আছে, এতিয়ালৈকে সেই বিষয়ৰ ওপৰত কোনো ধৰণৰ মতামত আমাক NRC কৰ্তৃপক্ষই দিয়া নাই আৰু সুপ্ৰিম কোৰ্টৰ ফালৰ পৰাও কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই। গতিকে সেই বিষয়ৰ ওপৰত এতিয়া একো ক'ব নোৱাৰিম, আৰু একো ক'ব নোৱাৰিম মানে এতিয়া আৰু যিসকলৰ ল'ৰা ছোৱালীৰ জন্ম হৈছে 2015 চনৰ পিছত তেখেতসকলৰ নাম NRCত নোসোমাব। বন্ধুসকল, সেই বিষয়ৰ ওপৰত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মানুহে আমাক প্ৰশ্ন কৰাৰ বাবে আমি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ আগলৈ লৈ আহিছোঁ। বন্ধুসকল, আকৌ কৈছোঁ যে 2015 চনৰ 31 ডিচেম্বৰৰ পিছত যিসকল ল'ৰা ছোৱালীৰ নাম যিসকল ল'ৰা ছোৱালীৰ জন্ম হৈছে তেখেতসকলক এতিয়ালৈকে NRCৰ নাম সোমাব নে নাই, সেই বিষয়ে কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই। আৰু আমি যেতিয়া আহিব তেতিয়া আমি আপোনালোকক আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম। বন্ধুসকল, আপোনালোক আমাৰ চেনেলত যিটো মৰম দিছে আমি নথৈ আনন্দিত হৈছোঁ। আপোনালোকে আমাৰ চেনেলটো নিয়াৰিকৈ চাই গৈ আছে, কণ্টিনিউ চাইছে আৰু আমাক যি মৰম দিছে আমি আপোনালোকক আমাৰ চেনেলৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। বন্ধুসকল, NRCৰ সম্বন্ধে কিবা জানিবলগীয়া থাকিলে আমাৰ যিবিলাক আমাৰ চেনেলত ভিডিঅ' আছে সেইবিলাকৰ তলত গৈ আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰক, প্ৰশ্ন কৰক, আমি আপোনালোকক উত্তৰ দিয়াৰ বাবে সাজু আছোঁ, নিশ্চয়কৈ আমি আপোনালোকক উত্তৰ দিম। সেয়েহে বন্ধুসকল, আজিলৈ আমাৰ এই ভিডিঅ'টো ইমানেই, এই প্ৰসংগটো ইমানেই। আমি মানুহে প্ৰশ্ন কৰাৰ কাৰণে এই বিষয়টো আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ। তো আজিলৈ ইমানেই, থেংক ইউ, ধন্যবাদ, জয় অসম।